মৰিগাঁও জিলাৰ মায়ঙৰ ক্ৰমে হাতীমৰিয়া আৰু ৰজা মায়ঙৰ দুটাকৈ কেন্দ্ৰই আলু উৎপাদন আৰু আলুৰ দ্বাৰা বিভিন্ন খাদ্য সামগ্ৰী উৎপাদন কৰিছে। উক্ত খাদ্য সম্ভাৰৰ মান উন্নত কৰাৰ বাবে প্ৰধানমন্ত্ৰীৰ কৌশল বিকাশ আঁচনিৰ অধীনত মৰিগাঁওত এদিনীয়া কৰ্মশালা সম্পন্ন হয়। এই কৰ্মশালাত মুখ্য অতিথিৰূপে অংশগ্ৰহণ কৰি সমল ব্যক্তিৰূপে ডক্টৰ নিৰ্মলে বিভিন্ন দিশৰ ওপৰত ব্যাখ্যা আগবঢ়ায়। সভাখন আগধৰে জিলা কৃষি পৰিদৰ্শক দিব্যজ্যোতি হাজৰিকাই। এই কৰ্মশালাত অংশ লৈ জিলা মীন বিষয়া আৰু জিলা পশুপালন বিষয়াই। আনহাতে এই কৰ্মশালাৰ লগত সংগতি ৰাখি মৰিগাঁও কৃষি বিভাগৰ প্ৰাংগণত অনুষ্ঠিত হোৱা প্ৰদৰ্শনী আৰু বিক্ৰী কেন্দ্ৰৰ শুভ উদ্বোধন কৰে জ্যেষ্ঠ অতিৰিক্ত উপায়ুক্ত অজিত শৰ্মাই। ইফালে এপাৰ্টৰ নডেল বিষয়া মুনীৰ শৰ্মাই কয় যে উক্ত আলু উৎপাদক কৃষক গোটৰ খাদ্য যাতে স্বাস্থ্যসন্মত হোৱা আৰু বাণিজ্যিক দিশত বিশেষ গুৰুত্ব প্ৰদান কৰা হৈছে। পাৰ্ট স্কিমৰ অধীনত দুখন ভেলু চেঞ্জ স্কুল চলি আছে, এখন হাতীমৰীয়া আৰু এখন ৰাজামায়ং। হাতীমৰীয়া ভেলু চেঞ্জ স্কুলত পটেটোৰ বিভিন্ন প্ৰডাক্টছ, তুমি ভেলু এডেড প্ৰডাক্টছ কিছুমান হৈ আছে, যেনে পটেটো পিকল, চিপছ, খুৰমা, এইবিলাক পটেটোৰ পৰা বনোৱা হৈছে। আৰু যিখন ৰাজামায়ং স্কুল আৰু সেইখনত কেৱল পটেটো গ্ৰেডিং, আমাৰ ফাৰ্মাৰবিলাকে কি কৰে, পথাৰৰ পৰা গোটেই সৰু ডাঙৰ আলু একেলগে লৈ যায়, বজাৰত বিক্ৰী কৰে, তেওঁলোকে প্ৰাইচটো ঠিকমতে নাপায়। সেইটো যদি আমি গ্ৰেডিং কৰিব পাৰোঁ, সৰু আলুটো বেলেগকৈ বাছি উলিয়ালোঁ, তাৰ দাম যথেষ্ট বেছি, ডাঙৰটো বেলেগকৈ, ঠিক তেনেকুৱা ধৰণৰ কনচেপ্টৰ কাৰণে ইয়াৰ মেইন উদ্দেশ্য এইটোৱে। যে ইয়াত আজি আমি প্ৰডিউচ কৰিলেই নহ'ব, মাৰ্কেটখন পাব লাগিব, প্ৰাইচ পাব লাগিব। গতিকে ষ্টেক হোল্ডাৰকো আমি মাতিছোঁ, তেওঁলোকৰ লগত ইণ্টাৰেকশ্যন হ'ব। ইণ্টাৰেকশ্যন হৈ যে তেওঁলোকে ষ্টেক হোল্ডাৰে কি বস্তু বিচাৰে, ফাৰ্মাৰে সেইমতে উৎপাদন কৰিব, কৰি পেলাই তেতিয়াহ'লে এইটো হেৰি হ'ব। এইটোৱে আজিৰ উদ্দেশ্য। ৰিলেটেড প্ৰডাক্টছৰ যিখিনি প্ৰডাক্টছ আছিল, সেইখিনি প্ৰডাক্টছৰ কাৰণে আমি মানে বস্তুখিনি মাতিছিলোঁ, তেওঁলোকে প্ৰদৰ্শনী কৰিব আৰু তেওঁলোকে যিখিনি পাৰে বিক্ৰীও কৰিব পাৰে। ষ্টেক হোল্ডাৰ আছে, প্লাছ আমাৰ অফিচিয়েলছখিনি আছে। মৰিগাঁৱৰ পৰা দীপাংকুৰ নাথৰ ৰিপৰ্ট, নিউজ নেক্সট। সগৌৰৱেৰে যোৱা 17 বছৰ ধৰি সোণাপুৰ অঞ্চলত ৰাইজৰ সেৱাৰ মানসেৰে হোটেল ব্যৱসায় আৰম্ভ কৰা অন্যতম এজন অসমীয়া ব্যৱসায়ীৰ কষ্টৰ ফচল ডিলাইট ধাবা। সদায় থলুৱা খাদ্যৰ ওপৰত গুৰুত্ব দিয়া এইখন ধাবাত থালি একেবাৰে কম মূল্যত উপলব্ধ। সুস্বাদু খাদ্য, সম্পূৰ্ণ ঘৰুৱা ৰুচি সমৃদ্ধ এসাঁজ খোৱাৰ আপুনি ইচ্ছা কৰিছে নেকি? তেন্তে আহক সোণাপুৰৰ ডিলাইট ধাবালৈ, য'ত পাব সকলো ধৰণৰ উৎকৃষ্টমানৰ খাদ্য সম্ভাৰ। যোগাযোগ কৰক 9954277793 অথবা 9859139171।